নমস্কাৰ মই পৰখ পাঠকৰ আৰু স্বাগতম জনাইছোঁ আপোনাৰ আৰু মোৰ অৰ্থাৎ আমাৰ চেনেললৈ নাম যাৰ নিশাৰ কথা কমল আশা কৰোঁ আপোনালোকৰ দিনটো খুবেই সুন্দৰভাৱে অতিবাহিত হ'ল গুৱাহাটীৰ পৰা অসমৰ পূব দিশত মাত্ৰ 50 কিলোমিটাৰ দূৰত অৱস্থিত জাগিৰোড হৈছে মৰিগাঁও জিলাৰ এখন সৰু ঔদ্যোগিক চহৰ আগতে ই অবিভক্ত নগাঁও জিলাত আছিল 1989ৰ 29 ছেপ্টেম্বৰত নগাঁও জিলাৰ পৰা বিভক্ত হোৱাৰ সময়ত মৰিগাঁও এখন সম্পূৰ্ণ জিলাত পৰিণত হয় আপোনালোকৰ বহুজনেই হয়তো অৱগত এই বিষয়ত আজিৰ খণ্ডটিত আপোনালোকক চিনাকি কৰাই দিব বিচাৰিছোঁ এছিয়াৰ সৰ্ববৃহৎ শুকান মাছৰ বজাৰখনৰ সৈতে যি জাগিৰোডত আছে এই শুকান মাছৰ বজাৰখনে ঔদ্যোগিক চহৰত প্ৰতি বছৰে প্ৰায় 40 কোটি টকাৰ লেনদেন কৰে লগতে এই ঐতিহাসিক বজাৰখনত 1 লাখ মেট্ৰিক টনতকৈ অধিক শুকান মাছ উপলব্ধ হয় এই বজাৰৰ উৎপত্তি 60ৰ দশকৰ আৰম্ভণিৰ পৰাই 1940ৰ দশকৰ শেষৰ ফালে শিলচৰত দেওবৰীয়া বজাৰ আছিল শ্বিলং আৰু কৰিমগঞ্জৰ দৰে ঠাইৰ মানুহ সেইসমূহলৈ বজাৰ কৰিবলৈ গৈছিল অৱশ্যে ভাৰত পাকিস্তান বিভাজনৰ সময়ত ডাক্কাৰ এখন ডাঙৰ বজাৰ বন্ধ হৈ যায় ফলস্বৰূপে শিলচৰৰ বজাৰৰ ওপৰতো প্ৰভাৱ পৰিছিল কৰিমগঞ্জৰ কিছুমান ব্যৱসায়ী জাগিৰোডত এখন বজাৰ স্থাপনৰ সম্ভাৱনীয়তা পৰীক্ষা কৰিবলৈ আহিছিল যি ৰেল আৰু পথৰ দ্বাৰা ভালদৰে সংযুক্ত আছিল তেওঁলোকে 1940ৰ দশকৰ আৰম্ভণিতে ইয়াত অৰ্থাৎ জাগিৰোডত এখন দেওবৰীয়া বজাৰ আৰম্ভ কৰিছিল আৰু ঠিক বিভাজনৰ পিছত সাগৰীয় মাছো ইয়ালৈ অনা আৰম্ভ কৰিলে আৰম্ভণিতে এই বজাৰখন স্থানীয় প্ৰয়োজনীয়তাৰ বাবে সৃষ্টি কৰা হৈছিল লাহে লাহে মেঘালয় নাগালেণ্ড ত্ৰিপুৰা আৰু মণিপুৰৰ দৰে চুবুৰীয়া ৰাজ্যবোৰ বজাৰত প্ৰৱেশ কৰে আৰু জাগিৰোড উত্তৰ পূৰ্বাঞ্চলৰ এক গুৰুত্বপূৰ্ণ শুকান মাছ ব্যৱসায় কেন্দ্ৰ হৈ পৰে ভৌগোলিকভাৱে এই বজাৰখন অত্যাধিক ডাঙৰ নহয় প্ৰায় 1 কিলোমিটাৰতকৈও কম দৈৰ্ঘ্যৰ মহলদাৰৰ দ্বাৰা পৰিচালিত মুঠ 100খন দোকানৰ সংখ্যাৰ সৈতে কিন্তু আজি এই ঠাইত এছিয়াৰ শুকান মাছৰ সৰ্বাধিক লেনদেন হয় সমগ্ৰ ভাৰতৰ মাছ এই বজাৰলৈ আহে পশ্চিমবংগৰ শিলিগুৰি গুজৰাটৰ পোৰবন্দৰ উত্তৰ প্ৰদেশৰ লক্ষ্ণৌ আৰু গোৰখপুৰ আৰু ত্ৰিপুৰাৰ তেলিয়ামুৰা আদি সাগৰীয় মাছ পশ্চিমবংগ আৰু গুজৰাটৰ পৰা আহে কম বেছি পৰিমাণে 1,500 লোকেই বাণিজ্যৰ সৈতে সম্পৰ্কিত হয় ছিকিমৰ উপৰিও বজাৰৰ পৰা শুকান মাছ উত্তৰ পূৰ্বাঞ্চলৰ সকলো ৰাজ্যলৈ যায় কিছুমান শুকান মাছ ছিংগাপুৰ ভূটান মালয়েছিয়া আৰু অন্যান্য দক্ষিণ পূব এছিয়াৰ দেশলৈ ৰপ্তানি কৰা হয় প্ৰতি বছৰে 1,000ৰ পৰা 1,200 ট্ৰাক বজাৰলৈ আহে 70% বিক্ৰী শীৰ্ষ ঋতুত হয় আৰু 30% বিক্ৰী অফ ছিজনত হয় মাছৰ মূল্য আকাৰ আৰু গুণগত মানদণ্ড অনুসৰি পৃথক হয় সাগৰীয় মাছ আৰু মিঠা পানীৰ মাছ যেনে বামলা পুঠি মিছা প্ৰতি কিলোগ্ৰামত 7 টকাৰ পৰা 110 টকালৈকে হয় খুচুৰা বিক্ৰী এই বজাৰত কৰা নহয় আৰু এগৰাকী গ্ৰাহকে নিম্নতম এটা বস্তা ক্ৰয় কৰিব লাগে প্ৰায় 4,000ৰাধিক লোকৰ জীৱন জীৱিকাৰ উৎস জাগিৰোডৰ এই শুকান মাছৰ বজাৰ ইয়াৰ লগত আনুষংগিকভাৱে গঢ় লৈ উঠিছে বিভিন্ন ব্যৱসায় বাণিজ্য প্ৰায় 4টা দশক ধৰি চলি থকা এই শুকান মাছৰ বজাৰে জাগিৰোডৰ স্থানীয় লোকসকলৰ সৈতে ওতঃপ্ৰোতভাৱে জড়িত হয় বহুতো স্থানীয় লোকে এই জাগিৰোডৰ শুকান মাছৰ জৰিয়তে উপাৰ্জনৰ পথ উলিয়াইছে নতুন জাগিৰোড ৰেল ষ্টেচনৰ ওচৰত অৱস্থিত এই বজাৰখন ৰেল আৰু 37নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দ্বাৰা ভালদৰে সংযুক্ত হয় বিখ্যাত শুকান মাছৰ ব্যৱসায় জাগিৰোড ড্ৰাই ফিছ মাৰ্চেণ্ট এছ'চিয়েচনৰ দ্বাৰা নিয়ন্ত্ৰণ কৰা হয় সংস্থাটোৱে কৰ হিচাপে যথেষ্ট পৰিমাণৰ ধন পৰিশোধ কৰিব লাগে সংগঠনটোৱে ইয়াৰ লাভৰ কিছু অংশ বিদ্যালয় মহাবিদ্যালয় সংগঠন আৰু ক্ৰীড়া কাৰ্যকলাপলৈও দান কৰে
গতিকে আশা কৰো আপোনাৰ পৰৱৰ্তী জাগিৰোড ভ্ৰমণত এছিয়াৰ এই সৰ্ববৃহৎ শুকান মাছৰ বজাৰত এবাৰ নিশ্চয় ভুমুকি মাৰিব। এই কথাৰে আজিৰ এই চমু প্ৰসংগ সামৰিছোঁ। আশা কৰোঁ খণ্ডটি আপোনালোকে আদৰি ল'ব। কাইলৈ আকৌ আহিম নতুন এক বিষয়ৰ সৈতে। যোৱাৰ আগত অনুৰোধ, আপোনালোকৰ মতামত আগবঢ়াব আৰু চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব আৰু ফ'ল' কৰিব। ভগৱানে আপোনালোক সকলোৰে মংগল কৰক। আজিলৈ আহোঁ, শুভৰাত্ৰি, ধন্যবাদ।